মান চেণ্টাৰৰ নতুন ভিডিঅ' এটালৈ সকলোকে স্বাগতম জনাইছোঁ তো আছাম ডাইৰেক্ট ৰিক্ৰুটমেণ্টৰ অধীনত যি ছাব্বিছ হাজাৰ পদৰ বাবে নিযুক্তিৰ প্ৰক্ৰিয়া চলি আছে তো তাৰ লগত জড়িত এটা ইম্পৰ্টেণ্ট আপডেট আপোনালোকক এই ভিডিঅ'টোৰ জৰিয়তে জনাব বিচাৰিছোঁ চাওক যিখিনি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ প্ৰায় ছাব্বিছ হাজাৰ পদৰ বাবে নিযুক্তিৰ প্ৰক্ৰিয়া আৰম্ভ হৈছে তাত অনলাইন এপ্লিকেশ্যন কৰাৰ সময়ত আপোনালোকৰ বহুতে হয়তো ইণ্টাৰনেট কেফেত গৈ সেই ফৰ্মখন ফিল আপ কৰিছিল নাইবা নিজৰ ৰিলেটিভছৰ জৰিয়তে সেই ফৰ্মখন আপোনালোকে ফিল আপ কৰিছিল কিন্তু কথাটো হ'ল ফৰ্মখন ফিল আপ কৰাৰ পিছত আপোনালোকে যিটো পে'মেণ্ট ষ্টেটাছ এপ্লিকেশ্যন ফিজ পে'মেণ্টৰ যিটো ষ্টেটাছ আহে সেই ষ্টেটাছটো চেক কৰা নাই তো ফৰ্মখন ফিল আপ কৰাৰ সময়ত এই অসুবিধাটো হৈছিল বহুতে জানেই যে একাউণ্টৰ পৰা পইচা কাট খোৱাৰ পিছতো তেওঁলোকৰ যিটো পে'মেণ্ট ষ্টেটাছ আছে তাত পেণ্ডিং দেখাই আছিল হয়তো বহুতৰ ভুলবশতঃ পে'মেণ্ট হোৱাই নাছিল যাৰ বাবে তেওঁলোকৰ যিটো ষ্টেটাছ তাত সেইটো পেণ্ডিং দেখাই আছিল এতিয়া কথাটো হ'ল যেতিয়া এই এপ্লিকেশ্যনসমূহ ৰিভিউ কৰি থকা হৈছে তো তাত এই বস্তুটো দেখিবলৈ পোৱা গৈছে যে বহুতো এপ্লিকেণ্টৰ যিসকলে এপ্লাই কৰিছে তেওঁলোকৰ পে'মেণ্টটো বৰ্তমানেও পেণ্ডিং হৈ আছে বা পে'মেণ্টটো তেওঁলোকৰ এতিয়ালৈ ছাক্সেছফুল হোৱা নাই গতিকে তেনেকুৱা কেণ্ডিডেটসমূহলৈ এটা বিশেষ মেছেজ পঠিওৱা হৈছে ত' এই মেছেজটোত কি আছে সেইটো মই আপোনালোকক দেখুৱাই দিছোঁ চাই লওক ত' মেছেজটোত কি কৈছে চাওক দিয়াৰ এপ্লিকেণ্ট ইয়ৰ এপ্লিকেশ্যন নাম্বাৰ ইয়াতে এপ্লিকেশ্যন নাম্বাৰটো দি দিছে ফৰ গ্ৰেড থ্ৰী দ্য পে'মেণ্ট প্ৰচেছ ইজ নট য়েট কমপ্লিটেড ত' পে'মেণ্ট প্ৰচেছটো এতিয়ালৈ কমপ্লিট হোৱা নাই অৰ্থাৎ পেণ্ডিং দেখাই আছে দ্য লাষ্ট ডেট ইজ টু ছেভেন টু থাউজেণ্ড টুৱেণ্টি টু অৰ্থাৎ দুই জুলাই ত' দুই জুলাই অনলাইন পে'মেণ্ট কৰাৰ লাষ্ট ডেট যিসকলৰ এতিয়ালৈ পে'মেণ্টটো পেণ্ডিং হৈ আছে তাৰ আগতে কৈছে ইগন'ৰ ইফ অলৰেডি পেইড আৰু যদিহে আপোনালোকৰ পে'মেণ্ট ছাকচেছফুল হৈছে তেন্তে মেছেজটো ইগন'ৰ কৰিবলৈ কোৱা হৈছে ত' এইটো দিছে ফ্ৰম ছেবা যিসকলে যিটো গ্ৰেড থ্ৰী এক্সাম যিটো কণ্ডাক্ট কৰিছে ছেবাৰ ফালৰ পৰা এই মেছেজটো দিয়া হৈছে তো মেছেজটোত আপোনালোকে দেখিলেই যে পে'মেণ্টৰ যিটো লাষ্ট ডেট সেইটো দুই জুলাই বুলি দিয়া হৈছে গতিকে যিসকলে এই মেছেজটো পাইছে তেওঁলোকে নিজৰ ফৰ্মখনলৈ গৈ পে'মেণ্টৰ অপশ্যনত পে'মেণ্টটো যিখিনি এপ্লিকেশ্যন ফিজ সেইটো পে'মেণ্ট কৰিব পাৰিব এতিয়া কথাটো হ'ল এই মেছেজটো হয়তো বহুতৰ তাত নাহিবও পাৰে গতিকে আপোনালোক সকলোৱে নিজৰ এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ডটোৰ জৰিয়তে এবাৰ ফৰ্মখন খুলি তাত যিটো পে'মেণ্ট ষ্টেটাছ আছে সেই ষ্টেটাছটো এবাৰ চেক কৰি চাব সেইটো যদি ছাকচেছফুল হৈ আছে তেন্তে কোনো অসুবিধা নাই আৰু যদিহে পে'মেণ্ট ষ্টেটাছটো আপোনালোকৰ এতিয়াও পেণ্ডিং হৈ আছে তেন্তে পুনৰ যিটো এপ্লিকেশ্যন ফিজ সেইটো আপোনালোকে পে'মেণ্ট কৰিব লাগিব গতিকে সকলোৱে এবাৰ তেওঁলোকৰ এপ্লিকেশ্যন আইডি আৰু পাছৱৰ্ডটো ব্যৱহাৰ কৰি ফৰ্মখনত গৈ পে'মেণ্ট ষ্টেটাছটো চেক কৰি চাব তো যিসকলে এই মেছেজটো পাইছে আপোনালোকে অনুগ্ৰহ কৰি কমেণ্ট বক্সত জনাব আৰু পে'মেণ্টটো কৰিছেনে নাই বা কৰাৰ পিছত আপোনালোকৰ এতিয়া ছাকচেছফুল হৈছেনে নাই সেইখিনিও আপোনালোকে কমেণ্ট বক্সত এবাৰ জনাই দিব ত' এই ভিডিঅ'টোত ইমানখিনিয়ে এটা ইম্পৰ্টেণ্ট আপডেট আপোনালোকক জনালোঁ যদি ভিডিঅ'টো ভাল পালে তেন্তে লাইক কৰিব আৰু আহিবলগীয়া নতুন ভিডিঅ'সমূহৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবলৈ নাপাহৰিব